Hello my dear students, আপোনালোকক আকৌ এবাৰ মই মোৰ YouTube চেনেল anssacademy লৈ আন্তৰিকভাৱে স্বাগতম জনাইছো। আজিৰ ভিডিঅ'টোৰ যোগেদি Seba স্পোকেন ইংলিছ এপত ক্লাছ 10ৰ যে সেন্ট্ৰাল টেষ্ট 2 হৈ গল তাৰ অফিচিয়েল এনসাৰ কি মোৰ হাতত আহিছে। আজিৰ ভিডিঅ'টোৰ যোগেদি সেই অফিচিয়েল এনসাৰ কিটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু আপোনালোকে মোৰ ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে কিমানটা কোৱেশ্চন এনসাৰ শুদ্ধকৈ কৰিব পাৰিছে বা আপোনালোকে মোৰ ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে নিশ্চিত হ'ব পাৰিব যে আপোনালোকে পৰীক্ষা দিয়া যেটো পৰীক্ষা দিছে সেই পৰীক্ষাত কিমান নম্বৰ পাবলৈ আপোনালোকে সক্ষম হ'ব। আৰু আপোনালোকে আৰু এটা কথা কৈছে যদি আপোনালোকে এই অফিচিয়েল এনসাৰ কি মানে কোৱেশ্চন আৰু এনসাৰটো আপোনালোকে পাব বিচাৰে তেতিয়ালে মোৰ এই ভিডিও ডেসক্ৰিপচন বক্সত ভিজিট কৰক। তাৰ পৰা আপোনালোকে এটা লিংক দেখিবলৈ পাব। সেই লিংকত গৈ আপোনালোকে ক্লিক কৰি এটো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। সো পলম নকৰাকৈ ভিডিওটো আৰম্ভ কৰিছো, কিন্তু তাৰ আগতে আপোনালোকলৈ মোৰ এটা ৰিকুৱেষ্ট থাকিল, যদি আপোনালোকে মোৰ চেনেলৰ নতুনকৈ আহিছে তেতিয়াহলে আপোনালোকে মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থবলৈ নাপাহৰিব, তেতিয়াহলে মই ভিডিও বনাবলৈ আৰু উৎসাহ পাও। তো এতিয়া মই মূল ভিডিওটো আৰম্ভ কৰিছো। এতিয়া আপোনালোকে দেখিবলৈ পাইছে প্ৰথম কোৱেশ্চন, পুট দা ফলোইং ওয়ার্ডস ইন দা কারেক্ট অর্ডার টু ফর্ম এ সেন্টেন্স। ইয়াতে কিছুমান মানে শব্দ দিয়া আছে যিবোৰ শব্দ একাধিকৰমে সজালে এটা অৰ্থপূৰ্ণ বাক্য হ'ব। সো ইয়াতে আছে টু স্পেন্ডিং হ্যাবিটস আৱাৰ অফ ইম্পৰ্টেন্ট মাইন্ডফুল ইটস বি। সো এটো সঠিকভাৱে সজালে হ'ব It's important to be mindful of our spending habits. Okay. Ita 2 number. Speak the following sentence. এই সেন্টেন্সটো শুদ্ধকৈ ক'ব লাগিব। সো এটো শুদ্ধকৈ ক'লে হ'ব I am working on making a smart chatbot. এটো ক'বলৈ আহিছিল ইয়াতে মাইক্ৰোফোনৰ নিচিনা আছিল এপত, তাত আপোনালোকে প্ৰেছ কৰি হয়তো কৈছে, কিন্তু আপোনালোকে যদি এনেকৈ কৈছে I am working on making a smart chatbot তেতিয়া হলে আপোনালোকৰ হয়তো শুদ্ধ হৈছে। 3 নম্বৰ কোৱেশ্চনটো ইয়াতে 3 নম্বৰ কোৱেশ্চনটো আছিল যে সিলেক্ট দা কারেক্ট মিনিং। শুদ্ধ অৰ্থটো বিচাৰি উলিয়াব লাগিব। ইয়াতে এটা শব্দ দি আছে চেক আউট। চেক আউট শব্দৰ শুদ্ধ অৰ্থটো কি হ'ব? অপচন এ আছে গো আউট, অপচন বি আছে এন্টাৰ এ হোটেল, অপচন সি আছে এক্সামিন সামথিং। সো চেক আউট শব্দৰ অৰ্থ হ'ব অপচন সি এক্সামিন সামথিং। তাৰপিছত কোৱেশ্চন নম্বৰ 4, হোৱাট ডিড ইউ হিয়াৰ। আপুনি কি শুনিবলৈ পাইছে? ইয়াতে শুনাৰ কাৰণে অপচন আছে, তাত আপোনালোকে প্ৰেছ কৰি হয়তো শুনিবলৈ লাগিব। শুনিছিলে, শুনাৰ পিছত আপোনালোকে কি প্ৰেছ কৰিছে? সো ইয়াতে প্ৰথম অপচনটো আছে ষ্ট্ৰেচ, দ্বিতীয়টো আছে ষ্ট্ৰেছ আৰু সি নম্বৰটো আছে ষ্ট্ৰেছ। গতিকে ইয়াৰ কাৰেক্ট অপচন অপচন বি ষ্ট্ৰেছ। ওকে। নাও কোৱেশ্চন নম্বৰ 5। কোৱেশ্চন নম্বৰ 5 টো আছিল ফিল ইন দা ব্লাঙ্কস। ইয়াতে খালি ঠাই পূৰ কৰিব লাগে। ইয়াতে আছিল কোৱেশ্চনটো এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ ক্যান হেল্প ডেশ ষ্ট্ৰেছ। ইয়াতে অপশন এ আছিল রিলিফ, অপশন বি আছিল রিলিফ, অপশন সি আছিল রিলিফ। সো ইয়াৰ কারেক্ট অপশন হ'ব অপশন এ রিলিফ। ওকে, অপশন এটো কারেক্ট অপশন হ'ব। নাও কোৱেশ্চন নম্বৰ 6, স্পিক দা ফলোইং সেন্টেন্স। এই সেন্টেন্সটো ক'বলৈ আহিছিল। সো এই সেন্টেন্সটো ক'লে হ'ব ইউ আৰ অলৱেজ সো ডিটাৰমাইন্ড। এটো এনেকৈ ক'ব লাগিব। মানে আপোনালোকে হয়তো কৈছে, যদি এনেকৈ কৈছে তেতিয়াহ'লে তো শুদ্ধ হৈছে। তাৰ পিছত আছে যে টেপ হোৱাট ইউ হিয়াৰ। আপোনালোকে এই শব্দবোৰ উলট পালটকৈ দি আছে, একাধিকৰমে সজাব লাগিব। কিন্তু ইয়াতে এটা সুবিধা আছিল টেপ হোৱাট ইউ হিয়াৰ, আপোনালোকে এপত টিপিব লাগিছিল প্ৰথমত, তাৰ পিছত কি শুনিছে সেই হিচাপত সজাব লাগিছিল। ঠিক আছে। তেতিয়া আছিল টাইম আই ইউজড এণ্ড চাই ফ্ৰেণ্ডছ ভেৰি টু বি হেড এ হাৰ্ট মেকিং। সো এটো শুদ্ধভাৱে সজালে হ'ব আই ইউজ টু বি চাই, I used to be very shy and had a hard time making friends. Okay. Now question number 8. Question number 8 to আছিল যে select the most appropriate response to the following. ইয়াতে এটা sentence দি আছে যেনেকুৱা those were some of the most enjoyable years of my life. So এই সেন্টেন্সটোৰ ৰেসপন্স বা উত্তৰ হিচাপে তিনিটা অপচন দি আছিল। অপচন এ আছিল I don't remember, অপচন বি আছিল It doesn't matter, option C আসলে I am glad you enjoyed them. So ইয়াৰে কার্ড অপশনটো আসলে option C I am glad you enjoyed them. Okay. Now question number 9. Question number 9 to আছে put the following words in the correct order to form a sentence. তো এই শব্দবোৰ একাধিকৰমে সজাই এটা অৰ্থপূৰ্ণ বাক্য বনাব লাগে। সো শব্দবোৰ এনেকুৱা ধৰণৰ আছিল to how hide recall play backyard seek your we you in and do used. সো এটো একাধিকৰমে সজালে সঠিক আৰু শুদ্ধ বাক্যটো হ'ব এনেকুৱা do you recall how we used to play hide and seek in your backyard. Question number 10, what did you hear? ইয়াতে শুনিবলৈ এটা অপচন আছিল, আপোনালোকে তাত প্ৰেছ কৰি
শুনি তাৰপিছত এনসাৰটো কৰিব লাগিছিল সো আপোনালোকে কোনটো এনসাৰ কৰিছে এটা অপচন এ আছিল টেৰৰ অপচন বি আছিল টেৰৰ অপচন সি আছিল টেৰৰ ইয়াৰে কাৰ্ডছন অফ অপচন সি টেৰৰ ওকে নাও কোৱেশ্চন নম্বৰ 11 সিলেক্ট দা কারেক্ট পিকচারেস্ক ইয়াৰ সঠিক অৰ্থটো কি হ'ব ইয়াতে অপচন এ আছিল প্লেন অপচন বি আছিল চার্মিংলি অ্যাট্রাক্টিভ অপচন সি আছিল মান্ডেন সো ইয়াৰ কাৰ্ডছনটো হ'ব অপচন বি চার্মিংলি অ্যাট্রাক্টিভ ওকে নাও কোৱেশ্চন নম্বৰ 12 নম্বৰ কোৱেশ্চনটো আছিল 12 নম্বৰ কোৱেশ্চনটো আছিল মই অলপ সৰু কৰি দেখাব লাগিব যে টেপ হোৱাট ইউ হিয়াৰ ইয়াতে আপুনি টিপি তাৰপিছত কি শুনিছে হেইটো হিচাপত সজাব লাগিছিল তো ইয়াতে উল্টা পুল্টা কৈ দি আছে এটো আছিল ব্যাক ইন পাৰ্টিসিপেটেড ৰিমেম্বাৰ ইউ স্কুল এক্সিবিশন ডু সায়েন্স ডেট উই সো এটো একাধিকৰমে সজালে হ'ব ডু ইউ ৰিমেম্বাৰ ডেট সায়েন্স এক্সিবিশন উই পাৰ্টিসিপেটেড ইন ব্যাক ইন স্কুল কোৱেশ্চন নম্বৰ 13 নম্বৰ কোৱেশ্চনটো আছিল যে সিলেক্ট দা কারেক্ট মিনিং সঠিক অৰ্থটো মানে বিচাৰি উলিয়াব লাগিব আৰু শব্দটো আছিল ডেভেলপ শব্দটোৰ সঠিক অৰ্থ কি হ'ব ইয়াতে অপচন তিনিটা আছিল অপচন এ আছিল গ্ৰো অৰ ইমপ্ৰুভ অপচন বি আছিল ডিমিনিশ অপচন সি আছিল ডেষ্ট্ৰয় সো ডেভেলপ শব্দটোৰ অৰ্থ হ'ব অপচন এ গ্ৰো এণ্ড ইমপ্ৰুভ না কোৱেশ্চন নম্বৰ 14 নম্বৰ কোৱেশ্চন আছিল ফিল ইন দা ব্লাঙ্কস খালি ঠাই পূৰণ কৰিবলৈ আহিছিল ইয়াতে আছিল উই স্পেন্ড উইকস ৰিসাৰ্চিং এণ্ড ডিশ ইয়াতে কাৰ্ড অপচনটো অপচন এ আছিল প্লেইং অপচন বি আছিল স্লিপিং অপচন সি আছিল এক্সপেৰিমেন্টিং সো কাৰ্ড অপচনটো অপচন সি এক্সপেৰিমেন্টিং কোৱেশ্চন নম্বৰ 15 স্পিক দা ফলোইং সেন্টেন্স এই সেন্টেন্সটো কবলৈ আহিছিল যদি আপোনালোকে এনেকৈ কৈছে তেতিয়ালে তো শুদ্ধ হৈছে দেয়াৰ ওয়াজ নো ওয়ান প্ৰেজেন্ট হু ডিড নট চিয়াৰ কোৱেশ্চন নম্বৰ 16 ফিল ইন দা ব্লাঙ্কস খালি ঠাই পূৰণ কৰিবলৈ আহিছিল এবসলিউটলি আই কুডন্ট ডেশ মোৰ সো ইয়াৰ কাৰ্ড অপচনটো কি হ'ব অপচন এ আছিল আন্ডাৰষ্টেণ্ড অপচন বি আছিল ভিজিট অপচন সি আছিল এগ্ৰি সো ইয়াৰ কাৰ্ড অপচন আছিল অপচন সি এগ্ৰি মোৰ ওকে কোৱেশ্চন নম্বৰ 17 ইয়াতে আছিল যে হোৱাট ডিড ইউ হিয়াৰ আপুনি কি শুনিবলৈ পাইছে তো ইয়াতে শুনাৰ কাৰণে এটা অপচন আছে তাত আপুনি প্ৰেছ কৰি হয়তো শুনিব লাগিছিল এটা অপচন এ আছে লিভ অপচন বি আছে লিভ অপচন সি আছে লাইভ সো ইয়াৰ কাৰ্ড অপচনটো হ'ব অপচন সি লাইভ ওকে কোৱেশ্চন নম্বৰ 18 সিলেক্ট দা কারেক্ট মিনিংটো মানে বা শুদ্ধ মানে অৰ্থটো বিচাৰি উলিয়াব লাগে ইয়াৰে প্ৰথমটো আছে ইমপ্লাই শব্দৰ অৰ্থটো কি হ'ব অপচন এ আছে ডিনাই অপচন বি আছে আন্ডাৰষ্টেণ্ড অপচন সি আছে সাজেষ্ট ইনডাইৰেক্টলি সো ইয়াৰে কাৰ্ড অপচনটো আছিল অপচন সি সাজেষ্ট ইনডাইৰেক্টলি কোৱেশ্চন নম্বৰ 19 পুট দা ফলোইং ওয়ার্ডস ইন দা কারেক্ট অর্ডার টু ফর্ম এ সেন্টেন্স এটো মানে সঠিকভাৱে সজাই এটা অৰ্থপূৰ্ণ বাক্য গঠন কৰিব লাগে এটো উলট পালট কৰি দিয়া আছে এটো আছে যে আয়ান উইষ্ট ইভাৰ সামথিং ফৰ হ্যাভ ইউ মোর সো এটো শুদ্ধ আৰু সঠিকভাৱে সজালে হ'ব ইউ হ্যাভ ইভাৰ উইষ্ট ফৰ সামথিং মোর আয়ান কোৱেশ্চন নম্বৰ 20 সিক দা ফলোইং সেন্টেন্স কোৱেশ্চন নম্বৰ 20 স্পিক দা ফলোইং সেন্টেন্স এই সেন্টেন্সটো ক'বলৈ আহিছিল আৰু এই সেন্টেন্সটো ক'লে এনেকৈ ক'ব লাগিব they decided to participate যদি এনেকৈ কৈছে তেতিয়া শুদ্ধ হ'ব